পুনাৰীৰ প্ৰেমপুৰত চাঞ্চল্যকৰ ঘটনা। চৰাইদেউ জিলাৰ পুনাৰীৰ চৰাইফ্লং আৰক্ষী থানাৰ অন্তৰ্গত বিমলাপুৰত প্ৰাসাদ পিতৃক চোকা অস্ত্ৰৰে আক্ৰমণত গুৰুতৰভাৱে আহত শিশু ৰাজেন মুৰাৰৰ আক্ৰমণত আজি কণমানি শিশুৰ পবিত্ৰ মুৰাৰৰ লগতে পত্নী মীনাক্ষী মুৰা আৰু শহুৰ বৃহুতি গগৈ গুৰুতৰভাৱে আহত হয়। আহত আটাইকেইজন সংকটজনক অৱস্থাত উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। ইফালে স্থানীয় ৰাইজে ৰাজেন মুৰাক আটক কৰি আৰক্ষীক গতাই দিয়ে। সোণালীৰ পৰা